মৃদু পবন নিয়োগের কথা যদি আপনি বিশ্বাস করে ইউ আর ডুইং দ্য মানে এই দ্য ক্রেজিয়েস্ট থিং ইউল বি ডুইং এই কেতিয়াও নকৰিব ভরসা জাল সপাই আনিছে নগাঁও আরক্ষে এসপি অনন্ত মিশ্রর আশা অচিরেই গ্রেপ্তার হব পাঁচ মাহে পলাতক প্রবঞ্চক মৃদু পবন নায়ক হিজ এন ইরিটেন্ট খুজলি হয় না যে খুজলি মানুষটা খুজলি হয় তার ইম্পর্টেন্সটা খুজলির বেশি না হয় ধরিম নিশ্চয় ধরিম লগতে যোৱা সেপ্টেম্বর মাহৰ আৰম্ভণিৰ পৰা পলাতক মৃদু পবনক আৰক্ষীয়ে ৰক্ষণাবেক্ষণ দিয়া বুলি একাংশই তোলা অভিযোগ সন্দৰ্ভত স্পষ্টীকৰণ আনন্দ মিশ্ৰৰ আমি তাক পোৱা নাই পালে তো আমি নিশ্চয় এইটো আমি কৰিম এই ডেফিনেটলি যে নটৱাল তো মানে একটা বেলেগ বস্তু হয় না এটা জানে কত কত থাকি দিছে তো হিসাবি কথা কব তেনেহলে কিয় পাঁচ মাহে মহাথক মৃদু পবনক জালত পেলাব পৰা নাই আৰক্ষীয়ে আনন্দ মিশ্ৰৰ উত্তৰ হাতিটো ধরা ইজি হয় চুহা ধরাটো মুশকিল এই একটা ঠগ হয় যেটো ঠাগি কাম করে আর তার পিছত ইমান গভর্নমেন্টের রিসোর্স লগাটা উচিত নহয় দ্বিতীয় আমি বারবার কইছি এটা চুহা নিচিনা হয় যেতিয়া পানিটো ভরি যাব তার বিলত নিজে উলাই আহিব স্মর্তব্য যে যোৱা সেপ্টেম্বর মাহত মৃদু পবন নিয়োগৰ কাহিলিপাৰাত থকা বিলাসী ফ্লেটত আরক্ষীৰ অভিযান চলাৰ সময়ৰে পৰা নিৰুদ্দিষ্ট মৃদু পবন নগাঁও সদৰ থানাত পঞ্জীয়ন হোৱা 2328/21 নম্বৰ গোচৰৰ ভিত্তিতে মৃদু পবনৰ ফ্লেটত চলিছিল অভিযান অভিযোগ মতে সেই নিশাই ফ্লেটৰ পিছফালৰ বেলকনিৰ পৰা জঁপিয়াই পলাইছিল মৃদু পবন নেওগ কিন্তু পলাতক হোৱাৰ লগে লগে নিজৰ ছ'চিয়েল মিডিয়াৰ সকলো একাউণ্ট ব্লক কৰি দিয়া মৃদু পবনৰ এদিন পূৰ্বে হঠাৎ আৱিৰ্ভাৱ ছ'চিয়েল মিডিয়াত ছ'চিয়েল মিডিয়াৰ লগতে একাংশ সংবাদ মাধ্যমলৈ ফোন কৰি মৃদু পবন উঠি পৰি লাগিছে নিজক নিৰপৰাধী সজোৱাত ইতিমধ্যে একাধিকবাৰ আদালতে জামিন আবেদন নাকচ কৰা মৃদু পবন নেওগৰ এই শেহতীয়া কাৰ্যকলাপ সন্দৰ্ভত নগাঁও জিলাৰ আৰক্ষী অধীক্ষকজনে ক'লে যে মানুহে এইসব নাটক কৰিব খুজলি কৰিব তো সেইটোৰ কাৰণে কোনো এইসব নটংকি কৰি আছে আননেচেছৰি টিআৰপি ড্ৰ কৰি আছে উল্লেখযোগ্য যে মৃদু পবনৰ ছ'চিয়েল মিডিয়াত এই নতুন আত্মপ্ৰকাশৰ ঠিক পূৰ্বে নগাঁও আৰক্ষীয়ে যোৰহাট জিলাৰ টিয়কত স্থানীয় আৰক্ষীৰ সহায়ত চলাইছিল এক অভিযান সেই অভিযানকালতে বুধবাৰে নিশা আৰক্ষীয়ে সোধপোছৰ বাবে আটক কৰিছে ৰক্তিম গগৈ আৰু অভিজিত গগৈ নামৰ দুজন যুৱকক ইফালে ছ'চিয়েল মিডিয়াত মৃদু পবনৰ ভাষ্য আৰক্ষীৰ পৰা এনকাউণ্টাৰৰ ভাবুকি পোৱাৰ বাবে আত্মগোপন কৰি থাকিবলৈ বাধ্য হৈছে এই সন্দৰ্ভত এছ পি আনন্দ মিশ্ৰৰ প্ৰতিক্ৰিয়া আমি কোনো এনকাউণ্টাৰ ফেনকাউণ্টাৰ কৰাৰ এইটো মানসিকতা লৈ নাচলো ঠিক আছে বা যদি চাৰেণ্ডাৰ কৰিব বিচাৰে এইটো ভাল হ'ব তাৰ কাৰণে ভাল হ'ব স্মৰ্তব্য যে পলাতক হোৱাৰ এমাহ পিছতে মৃদু পবন নিয়োগক বিচাৰি অসম আৰক্ষীয়ে জাৰি কৰিছিল লুক আউট নোটিচ ভাৰতীয় দণ্ডবিধিৰ 406, 420, 171, 503 আৰু 34 নম্বৰ ধাৰাত নগাঁও সদৰ থানাত গোচৰ ৰুজু হৈ আছে মৃদু পবন নিয়োগৰ বিৰুদ্ধে কিন্তু ইমানেই নহয় আনন্দ মিশ্ৰই ক'লে বহুত গোচৰ আছে তাৰ এগেইনষ্টত আমিও কাউণ্ট কৰা নাই ইমান মনত নাই আমাৰ বাট বহুত গোচৰ আছে এই কিমান বেল ল'ব কেমেৰা পাৰ্চন ৰাজজ্যোতি দাসৰ সহযোগত নগাঁৱৰ পৰা কৃষ্ণ শইকীয়াৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।